আছিল চাউল পিঠাগুই না থাকিলে চাউল কেটেমান লগতে তিয়াই লৈ পেনি মিক্সিত গ্রাইন্ড কৰি ললো হয় ইয়া মই গ্রাইন্ড কৰি ললো লগতে জুক অনুকৰি নিমখ হালধি কাশ্মীৰ ৰং আৰু জিৰা দি দিছো অলপ পানী দি লৈছো বহুত বেছি ডাঠ হ'ব নালাগে মিশ্ৰণটো আৰু লগতে দুচামুচ কৰ্নফ্লৰ দি দিছো তেতিয়া আঠা হৈ যায় বস্তুটো ভাল হয় খাবলৈ আৰু এখন নন ষ্টিক টাৱা মই গেছৰ ওপৰত দি দিছো দি এখন গুল হেতাৰে লাহেকৈ মেলি দিলো আৰু কাখত অকণমান আধা চামুচমান তেল দি দিছো তেল নিদিলেও হয় তেল খাওঁ বুলিলে দিব পাৰি কিন্তু নন ষ্টিক টাৱাত বনাবলৈ উজু হয় আৰু লোহাৰ টাৱা হ'লে তেল দিব লাগিব নহ'লে লাগি ধৰে এয়া দুই তিনি মিনিটমানৰ পিছতে সিজি গৈছে এয়া দ্বিতীয়খন মই দেখাই দিছোঁ আকৌ দিছোঁ গুল হেতাখনে ধুনীয়াকৈ দি যাব লাগে মেলি দিব লাগে হেতাখন ওপৰলৈ দাঙিব নালাগে লাহে লাহে ঘূৰাই গ'লে হৈ গ'ল আকৌ মই তেল দি দিলোঁ অকণমান আৰু ৰঙচুৱা হোৱাৰ লগে লগে মই টমেট' চচ দি দিছোঁ এইটো অপশ্যনেল হয় ভাল পালে দিব পাৰে খায় আৰু যদি নিদিওঁ বুলি ভাবে নিদিলেও হয় এয়া সিজি গৈছে একেবাৰে সহজ আৰু কম সময়তে সিজি যায় এয়া তিনি নম্বৰখন মই দেখাই দিছোঁ পুনৰ এইধৰণে দি যাব ইয়াত টমেটো চচ দি দিছোঁ মই ভিডিঅ'টো যদি চাই ভাল পাইছে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যিসকলে মোৰ ভিডিঅ'টো নতুনকৈ চাইছে তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব কাষত থকা বেল আইকনটোও দবাই দিব এইধৰণে বুটবোৰ থাকি গ'লে এনেই নষ্ট হোৱাতকৈ এনেকৈ বনাই খালে হয় ভাল লাগে বনাই খাই চাবচোন যদি খোৱা নাই আৰু সকামতো এনেকৈ বুট বহুত বেছি থাকি যায় ঘৰত যদি পতা যায় আৰু ককা আইতাসকলেতো সকাম খাবলৈ যায় বুট খাবই নোৱাৰে ন দাঁত নাথাকে গতিকেলৈ ঘৰত যদি এইধৰণে বনাই দিয়ে তেওঁলোকেও খাই ভাল পাব তেওঁলোকেও খাবলৈ মন যায় দিয়কচোন মা প্ৰসাদ গতিকেলৈ এইধৰণে বনাই দিলে সিহঁতে তেওঁলোকে খাই পিনি বহুত ভাল পাব ইয়াৰ দুই ৰুটি মই সিজাই লৈছোঁ এইবাৰ মই বেলেগ এটা ডিজাইন দিম এয়া দুই ৰুটি ৰঙচুৱাকৈ সিজাই লৈছোঁ গেছৰ ফ্লেমটো মই মিডিয়ামত লৈছোঁ এয়া মই লুটিয়াই দিছোঁ এয়া ট্ৰায়েংগুল শ্বেপ দি দিছোঁ ডিজাইনেবল হ'লে দেখিও ভাল লাগে এয়া হৈ গৈছে একদম সহজ বনাবলৈ খাবলৈ কিন্তু বহুত ভাল লাগে যদি ভাল পালে তেনেহ'লে লাইক শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব আৰু যিকোনো চাটনি বা চচৰ লগত খাব পাৰি মই আলু জোল বনাই লৈছোঁ এয়া আলু জোলৰ লগতে খাম আজি আলু জোলখিনিত মই মছলা দিয়া নাই অকল পাঁচফোৰণ দি বনাইছোঁ সেয়েহে কালাৰটো হোৱা নাই ঠিক আছে আজিলৈ আহোঁ পুনৰ লগ পাম নতুন এটা ভিডিঅ'লৈ বাই বাই